নমস্কাৰ কম্পিটিটিভ কিক্ছলৈ আপোনাক স্বাগতম জনাইছোঁ আমি আপকামিং এ ডি আৰ ই এক্সামিনেশ্যনৰ কাৰণে এটা নতুন চিৰিজ ষ্টাৰ্ট কৰিছিলোঁ তাত আমি ষ্টেটিক্স জিকে কুৱেশ্যন বা ইংলিছ কুৱেশ্যন আমি ডিচকাছ কৰিছিলোঁ সাতটা ভিডিঅ' ট'টেল আমি আপলোড কৰিছিলোঁ বাট বিভিন্ন কাৰণত নিজৰ এক্সামিনেশ্যন ইণ্টাৰভিউ আদি বিভিন্ন ৰিজনৰ কাৰণে এই চিৰিজটো কণ্টিনিউ কৰিব নোৱাৰিলোঁ লাষ্ট টু থ্ৰী মান্থ্ছ অলমষ্ট গেপ এটা আহি গ'ল চ' এতিয়া নতুনকৈ আমি এটা চিৰিজ ষ্টাৰ্ট কৰিবলৈ লৈছোঁ আৰু ইয়াত কাৰেণ্ট এফেয়াৰ্চৰ ওপৰত গুৰুত্ব দিম আমি বেছিকৈ কাৰেণ্ট এফেয়াৰ্চ যিখিনি লাষ্ট ওৱান ইয়াৰৰ কাৰেণ্ট এফেয়াৰ্চ আছে সেইখিনি আমি এম চি কিউ ফৰ্মেটত ইয়াত এইটো চিৰিজত ডিচকাছ কৰিম ছ' এইটো আজি ফাৰ্ষ্ট ভিডিঅ' হ'ব ইয়াত গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ দুইটা কেটেগৰীৰ এষ্টুডেণ্টসকলে এই ভিডিঅ' চাব পাৰিব আৰু তাৰে বাবে এই ভিডিঅ' চিৰিজটো হেল্পফুল হ'ব বুলি আমি ভাবোঁ আৰু এক্সামিনেশ্যন যিহেতু লাষ্ট ডেট এতিয়াও আছে ফৰ্ম ফিল আপ চলি আছে চ' ফেব্ৰুৱাৰীলৈ ফেব্ৰুৱাৰীৰ আগত আমি নাভাবোঁ একজামিনেশ্যন অনুষ্ঠিত হ'ব জানুৱাৰী টু ডিচেম্বৰ টুৱেণ্টি থ্ৰী টু থাউজেণ্ড টুৱেণ্টি থ্ৰী জানুৱাৰী টু ডিচেম্বৰ যি লাষ্ট ওৱান ইয়াৰৰ কাৰেণ্ট এফেয়াৰ এইখিনি আপোনালোকে ভালদৰে চাব লাগিব আৰু জুলাইৰ পিছত অৰ্থাৎ লাষ্ট ছিক্স মান্থৰ কাৰেণ্ট এফেয়াৰ্চ সেইখিনিত বেছিকৈ ফ'কাছ কৰি পেলাই আমি এ এম চি কিউখিনি প্ৰস্তুত কৰিম আৰু যিসকল কেণ্ডিডেটে আমাক সুধিছে মেছেজ যোগে টেলিগ্ৰামত হওক হোৱাটচএপত হওক অনলাইন যিটো মক টেষ্ট আমি মক টেষ্ট যোৱাবাৰ কণ্ডাক্ট কৰিছিলোঁ বহুতো এক্সপেৰিয়েণ্টে জনাইছিল যে তাৰ পৰা ভালেখিনি কমন আহিছে বা তেওঁলোকে ভাল পাইছে পেলাইছে তেনেকুৱা সেইখিনি আমি কণ্টিনিউ কৰিম মক টেষ্টটো আমি এইবাৰো কণ্ডাক্ট কৰিম অনলাইন মক টেষ্ট সময় আছে এতিয়াও হাতত সেইটো পিছৰ ভিডিঅ'ত আপোনালোকক ডিটেইল জনাম সেই বিষয়ে আজিৰ ভিডিঅ'ত আমি এটা ষ্টাৰ্ট কৰিবলৈ লৈছো ফাৰ্ষ্ট কুৱেশ্যন আজি উইথ চামাং দা ফলিং এছ এম ইছ পাৰ্চনেলিটিজ ওৱান দ্য প্ৰেষ্টিজিয়াছ পদ্মশ্ৰী এৱাৰ্ড ফৰ টুৱেণ্টি টুৱেণ্টি থ্ৰী চ' টুৱেণ্টি টুৱেণ্টি থ্ৰি জানুৱাৰীৰ কুৱেশ্যন এইটো আৰু এইবাৰ যেতিয়া যদি এক্সামিনেশ্যন কিছু পিছুৱাই যায় অৰ্থাৎ মাৰ্চলৈ যদি গুচি যায় তেতিয়াহ'লে এইবাৰৰ যিটো টুৱেণ্টি টুৱেণ্টি ফ'ৰৰ যিটো জানুৱাৰীৰ যিখিনি কাৰেণ্ট এফেয়াৰ্চ আহিব সেইখিনিও আপোনালোকে চাব লাগিব যদি এক্সামিনেশ্যন অকণমান পষ্টপন হয় এইটো কুৱেশ্যনৰ আনচাৰ হ'ব ডি অল অফ দ্য এভাভ আটাইকেইজনে অসমৰ পৰা আটাইকেইজনে পদ্মশ্ৰী এৱাৰ্ড লাভ কৰিছিল লাষ্ট ইয়াৰ লাষ্ট ইয়াৰ মানে এইটো ইয়াৰ জানুৱাৰীত লাভ কৰিছিল এওঁলোকৰ ভিতৰত হেমপ্ৰভা চুতীয়া আৰু হেমচন্দ্ৰ গোস্বামী এওঁলোকৰ ফিল্ড আছিল আৰ্ট আৰু ৰামকুই ৱাংবে জেনে তেখেতে লাভ কৰিছিল ছ'চিয়েল ৱৰ্ক অৰ্থাৎ সমাজ সেৱাৰ কাৰণে তেখেতে পদ্মশ্ৰী বঁটা লাভ কৰিছিল ইয়াৰ ভিতৰত তেওঁলোকৰ ভিতৰত হেমপ্ৰভা চুতীয়া তেখেতে লাভ কৰিছিল আৰ্টত অৰ্থাৎ হেণ্ডলুম অভিঙৰ কাৰণে হেণ্ডলুম বা হস্ততাঁত শিল্পী তেখেত এগৰাকী হস্ততাঁত শিল্পৰ বাবে তেখেতে লাভ কৰিছিল হেমচন্দ্ৰ গোস্বামী তেখেতে লাভ কৰিছিল আৰ্টতে মাস্ক মেকিং অৰ্থাৎ মুখা শিল্প তেখেত মাজুলীৰ আৰু মুখা শিল্পৰ কাৰণে তেখেতে এই বঁটা লাভ কৰিছিল আৰু যেনে যেনে আছিল এগৰাকী তেখেত সমাজ সেৱক আৰু তেখেতে এডুকেশ্যন চিলড্ৰেন আৰু ৱমেনৰ অৰ্থাৎ শিশু আৰু মহিলাসকলৰ শিক্ষাৰ কাৰণে যিখিনি কাম কৰিছিল তেখেতৰ যি অৱদান তাৰ বাবে তেখেতে পদ্মশ্ৰী বঁটা লাভ কৰিছিল নেক্সট কুৱেশ্যন লৈ আহিছোঁ আমি যিমানখিনি কুৱেশ্যন যিমানখিনি পাৰে আমি ক্ৰনলজিকেল অৰ্ডাৰত ৰাখিবলৈ চেষ্টা কৰিম তাৰ মাজত কিছু হয়তো মিক্স আপ হৈ যাব এইটো ভিডিঅ'ত যিখিনি আছে লাষ্ট জানুৱাৰী মাহৰ কাৰেণ্ট এফেয়াৰ্চে আপোনালোকে পাব মেইনলি ৱেইন ইজ পৰাক্ৰম দিৱ চেলিব্ৰেটেড এভৰি ইয়াৰ পৰাক্ৰম দিৱস কেতিয়া পালন কৰা হয় কোন তাৰিখত এইটোৰ কাৰেক্ট আনচাৰ হ'ব বি অপশ্যন বি জানুৱাৰী টুৱেণ্টি থ্ৰী জানুৱাৰী টুৱেণ্টি থ্ৰী এইটো আপোনালোকে নিশ্চয় জানে বাৰ্থ এনিভাৰ্চাৰী অফ নেতাজী নেতাজী সুভাষ চন্দ্ৰ বসুৰ বাৰ্থ এনিভাৰ্চাৰী জন্ম জয়ন্তী আৰু এই জন্ম জয়ন্তীতে আমি পৰাক্ৰম দিৱস পালন কৰি আহিছোঁ টুৱেণ্টি টুৱেণ্টি ওৱানৰ পৰা নতুনকৈ ষ্টাৰ্ট কৰা হৈছে পৰাক্ৰম দিৱস হিচাপে দুহেজাৰ একৈছ চনৰ পৰা আমি পালন কৰিবলৈ লৈছোঁ আৰু অপশ্যন কেইটাৰ ভিতৰত বাকী জানুৱাৰী টুৱেলভ যিটো আছে এইটো হ'ব নেশ্যনেল ইউথ ডে ৰাষ্ট্ৰীয় যুৱ দিৱস আৰু ভাৰ্থ এনিভাৰ্চিটি অফ বিবেকানন্দ স্বামী বিবেকানন্দৰ জন্ম জয়ন্তীত আমি এই নেশ্যনেল ইউথ ডে' বা ৰাষ্ট্ৰীয় যুৱ দিৱস হিচাপে পালন কৰোঁ নেক্সট কুৱেশ্যন ৱেন ইজ প্ৰৱাসী ভাৰতীয় দিৱস চেলিব্ৰেটেড প্ৰবাসী ভাৰতীয় দিৱস বা এন আৰ আই ডে নন ৰেচিডেণ্ট ইণ্ডিয়ান এন আৰ আই ডে আমি পালন কৰোঁ কিমান কোন তাৰিখত এইটোৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন ডি টেন্থ জানুৱাৰীত আমি পালন কৰোঁ প্ৰবাসী ভাৰতীয় দিৱস আৰু এই দিনটোৰ বিশেষত্ব কি কিয় এইটো দিন বাছি লোৱা হৈছিল প্ৰবাসী ভাৰতীয় দিৱস হিচাপে পালন কৰাৰ কাৰণে কাৰণ এইটো দিনতে দহ জানুৱাৰীত গান্ধীজীয়ে চাউথ আফ্ৰিকাৰ পৰা ইণ্ডিয়ালৈ ভাৰতলৈ ঘূৰি আহিছিল নাইনটিন ফিফটিনত ঊনৈছশ পোন্ধৰ চনত গান্ধীজী এইটো তাৰিখত ঘূৰি আহিছিল সেইকাৰণে এইটো তাৰিখ এন আৰ আই ডে বা প্ৰৱাসী ভাৰতীয় দিৱস হিচাপে পালন কৰা হয় আৰু জানুৱাৰী নাইন জানুৱাৰী নাইনটো হ'ল ৱৰ্ল্ড হিন্দী ডে ৱৰ্ল্ড হিন্দী ডে হিচাপে জানুৱাৰী নাইনটো আমি পালন কৰোঁ নেক্সট কুৱেশ্যন ওলাই আহিছো কুৱেশ্যন ফ'ৰ উইচ আমাং দ্য ফলিং চাইটছ হেজ বিন চাবমিটেড এজ ইণ্ডিয়াজ নমিনেশ্যন ফৰ ইনক্লুজন ইন দ্য ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ লিষ্ট ফৰ টুৱেণ্টি টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰ ইউনেস্কো যিখন ৱৰ্ল্ড হেৰিটেজ লিষ্ট থাকে তাত ইনক্লুড কৰাৰ কাৰণে কোনটো ছাইডক নমিনেশ্যন দিয়া হৈছে ইণ্ডিয়াৰ ফালৰ পৰা ইণ্ডিয়াৰ ফালৰ পৰা নামটো পঠিওৱা হৈছে ইনক্লুড হোৱা নাই এতিয়ালৈ ৱৰ্ল্ড হেৰিটেজ লিষ্টত ইয়াত কাৰেক্ট আনচাৰ হ'ব অপশ্যন ডি ৰয়েল বাৰিয়েল গ্ৰাউণ্ডছ অফ চৰাইদেউ চৰাইদেউ মৈদামসমূহৰ কথা আপোনালোকে নিশ্চয় জানে চৰাইদেউ মৈদামত কি কৰা হৈছিল আহোম ৰজাসকলক ৰজা বা ৰাণীসকলক তাত বাৰী কৰা হৈছিল তাত খবৰ দিয়া হৈছিল আৰু এই বাৰিয়েল গ্ৰাউণ্ডসমূহ ইউনেস্ক' ৱৰ্ল্ড হেৰিটেজ লিষ্টত ইনক্লুড কৰাৰ কাৰণে নমিনেশ্যন দিয়া হৈছে বাকী কেইটা অপশ্যন অলৰেডি ইউনেস্ক' ৱৰ্ল্ড হেৰিটেজ লিষ্টত আছে এতিয়া এইসমূহ অপশ্যন ইনক্লুড হৈ আছে খাজুৰাহ মাউণ্ট মাউণ্টেইন ৰেলৱেজ অব ইণ্ডিয়া শান্তি নিকেতন জি ৱেষ্ট বেংগলৰ এই গোটেইখিনি ইউনেস্ক' ৱৰ্ল্ড হেৰিটেজ লিষ্টত অলৰেডি আছে নমিনেশ্যন দিয়াৰ কথা নাহে ইয়াত আৰু অসমৰ দুটা অলৰেডি ইউনেস্ক' ৱৰ্ল্ড হেৰিটেজ লিষ্টত আছে ইনক্লুড হৈ আপোনালোকে জানিব লাগে কাজিৰঙা নেশ্যনেল পাৰ্ক আৰু মানাছ নেশ্যনেল পাৰ্ক দুইটা ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ লিষ্টত অলৰেডি আছে নেক্সট কুৱেশ্যনলৈ আহিছো ইন টুৱেণ্টি টুৱেণ্টি থ্ৰী পৰ্টুগাল ফুটবল কেপটেইন ক্ৰিষ্টিয়ান' ৰণাল্ডো জইন দ্য ক্লাব আল নাচেৰ অৱ উইচ কাণ্ট্ৰি ত' ক্ৰিষ্টিয়ানো ৰনাল্ডো আল নাচেৰ যিটো ক্লাব জইন কৰিছে এই আল নাছাৰ ক্লাবটো কোনখন দেশৰ এটা ফুটবল ক্লাব জাৰ্মানী চৌদি এৰেবিয়া ইউ এ ই নে কাটাৰ ইয়াত কাৰেক্ট আনচাৰ হ'ব অপশ্যন বি চৌদি আৰবিয়া চৌদি আৰবিয়াৰ এটা ফুটবল ক্লাব কুৱেশ্যন ছিক্স হুইজ দ্য অথৰ অফ দ্য বুক টাইটেল আম্বেদকাৰ এ লাইফ ত' কাৰেণ্ট এফেয়াৰ্চতিয়া আমি পঢ়িম কাৰেণ্ট এফেয়াৰ্চৰ যিখিনি ভিতৰত থাকিব ইম্পৰ্টেণ্ট বুক নতুনকৈ যিখিনি বুক পাব্লিছ হৈছে ইম্পৰ্টেণ্ট অথৰসকলৰ যিখিনি ফেমাছ অথৰ বা ফেমাছ পাৰ্চনেলিটি আছে তেওঁলোকে যদি কিবা কিতাপ লিখিছে সেইখিনি ইম্পৰ্টেণ্ট হৈ যায় এইখন কিতাপৰ অথর হল অপশন বি শশী থারুর নেক্সট আপনার কারণে ভিউার্স সকলের কারণে একটা কুয়েশন আছে হুইচ ইজ দা ওয়ার্ল্ড লংগেস্ট রিভার ক্রুজ ইনগ্রেটেড বাই পি এম মোদি ইন বারাণসী প্রাইম মিনিষ্টার নরেন্দ্র মোদিয়ে বারাণসীত এই রিভার ক্রুজ অর্থাৎ নৌকা বিহার তখেতে ইনগ্রেট করেছিল রিভারর রুট আটাইতক লংগেস্ট এটু পৃথিবীর ভিতর ইয়াত নামটো ক'ব লাগে আপোনালোকে এই গংগা বিলাস বি গঞ্জেছ ৰিভাৰ ক্ৰুজ চি ব্ৰহ্মপুত্ৰ নেদী কেৰেলা বেক ৱাটাৰ্চ এইটো কমেণ্ট চেকচনত লিখি পেলাই জনাব কাৰেক্ট আনচাৰটো আৰু এই যিটো ৰিভাৰ ক্ৰুজ আছিল এইটো বাৰানসীৰ পৰা ডিব্ৰুগড়লৈ আহিছিল নেক্সট কুৱেশ্যন নম্বৰ এইট চাইলেণ্ট ভেলী নেচনেল পাৰ্ক ইজ চিটুৱেটেড ইন উই ষ্টেট আৰু ইউনিয়ন টেৰিটৰিট ভেলী নেচনেল পাৰ্ক এইটো যদি দেখাত এটা ষ্টেটিক কুৱেশ্যন ষ্টেটিক জিকেৰ জানুৱাৰী মান্থত ফাৰ্ষ্ট পাৰ্টত এইটো ইয়াৰৰ এই চাইলেণ্ট ভেলী নেশ্যনেল পাৰ্ক নিউজত আছিল সেইকাৰণে এইটো ইম্পৰ্টেণ্ট হৈ যায় মানে কি হৈছিল চাইলেণ্ট ভেলী নেশ্যনেল পাৰ্কত বাৰ্থ ছাৰ্ভে কৰা হৈছিল নতুনকৈ আৰু এই বাৰ্ড ছাৰ্ভেত ওৱান ফ'ৰ্টি ওৱান স্পেচিছ তাত পোৱা গৈছিল বাৰ্ডৰ এশ একচল্লিছটা প্ৰজাতি যাৰ ভিতৰত সোতৰটা নিউ স্পেচিছ আছিল নতুনকৈ সোতৰটা প্ৰজাতি তাত মানে আৱিষ্কাৰ কৰা হৈছিল ত' চাইলেণ্ট ভেলী নেশ্যনেল পাৰ্ক ক'ত আছে এইটো সুধিলে কাৰেক্ট আনচাৰ হ'ব ডি অপশ্যন ডি কেৰেলা কুৱেশ্যন নাইন দ্য মোগল গাৰ্ডেনছ ইন দ্য ৰাষ্ট্ৰপতি ভৱন কমপ্লেক্স ৰিচেণ্টলি মোগল গাৰ্ডেন ৰাষ্ট্ৰপতি ভৱনত থকা কি নামেৰে নামাকৰণ কৰা হৈছিলে অমৃত উদ্যান ৰাষ্ট্ৰপতি ভৱন কমপ্লেক্সত থকা মোগল গাৰ্ডেনছক এতিয়া অমৃত উদ্যান বুলি জনা যায় কুৱেশ্যন টেন দ্য মনোহৰ ইণ্টাৰনেশ্যনেল এয়াৰপোৰ্ট ইজ চিটুৱেটেড ইন উই ষ্টেট মনোহৰ ইণ্টাৰনেশ্যনেল এয়াৰপ'ৰ্ট আৰু এই এয়াৰপ'ৰ্টটো এটা টাইপ অফ গ্ৰীণফিল্ড ইণ্টাৰনেশ্যনেল এয়াৰপ'ৰ্ট গ্ৰীণফিল্ড কেতিয়াবা আপোনালোকক সুধিব পাৰে গ্ৰীণফিল্ড প্ৰজেক্ট বুলি ক'লে কি বুজে গ্ৰীণ ফিল্ড বুলি ক'লে যিকোনো নতুনকৈ যেতিয়া ইনফ্ৰাষ্ট্ৰাকচাৰ নতুন খালী মাটিত এম টি লেণ্ড বা খালী ঠাইত নতুনকৈ যেতিয়া কনষ্ট্ৰাক্ট কৰা হয় কোনো প্ৰজেক্ট এটা যেতিয়া বনোৱা হয় তেতিয়া এইটো গ্ৰীণ গ্ৰীণফিল্ড প্ৰজেক্ট অৰ্থাৎ এই এয়াৰপৰ্টটো নতুনকৈ বনোৱা হৈছিল আৰু পুৰণি ইনফ্ৰাষ্ট্ৰাকচাৰত পুৰণি যদি আছে এভান্দন কিবা ষ্ট্ৰাকচাৰ আছে তাত পুৰণি এয়াৰপ'ৰ্ট আছিল্ড হ'ব পুৰণিৰ ওপৰত যদি নতুনকৈ বনোৱা হয় তেতিয়া ব্ৰাউন ফিল্ড প্ৰজেক্ট বুলি কওঁ গ্ৰীণফিল্ড এয়াৰপ'ৰ্ট এটা নতুনকৈ বনাইছে আৰু এই এয়াৰপৰ্টটো আছে গোৱাত মনোহৰ নামটো ক'ৰ পৰা আহিছে মনোহৰ পাৰিকাৰ নামৰ পৰা আহিছে যাৰ ৰিচেণ্টলি মৃত্যু হৈছিল মনোহৰ পাৰিকাৰ ইণ্ডিয়াৰ ফৰ্মাৰ ডিফেন্স মিনিষ্টাৰ আৰু তেখেত চীফ মিনিষ্টাৰ আছিল গোৱাৰ ফৰ্মাৰ চিফ মিনিষ্টাৰ অফ গোৱা এণ্ড ফৰ্মাৰ ডিফেন্স মিনিষ্টাৰ অফ ইণ্ডিয়া সেইকাৰণে এইটো এয়াৰপ'ৰ্টটোৰ নামটো ইম্পৰ্টেণ্ট হৈ যায় নেক্সট কুৱেশ্যন ইলেভেন হোৱাট ইজ দ্য নেম অফ দ্য শ্বৰ্ট ট্ৰেঞ্চ বেলিষ্টিক মিছাইল উই ৰিচেণ্টলি টেষ্ট লঞ্চ বাই ইণ্ডিয়া শ্বৰ্ট ট্ৰেঞ্চ বেলিষ্টিক মিছাইল বা শ্বৰ্টত কোৱা হয় এছ আৰ বি এম শ্বৰ্ট ট্ৰেন্স মিছাইল বুলি ক'লে কেতিয়া যেতিয়া ওৱান থাউজেণ্ড কিলোমিটাৰছ বা তাতকৈ কম যদি ৰেঞ্জ হয় মিছাইলটোৰ ওৱান থাউজেণ্ড কিলোমিটাৰ যদি কাভাৰ কৰিব পাৰে তেতিয়া শ্বৰ্ট ৰেঞ্জ বেলিষ্টিক মিছাইল বুলি কওঁ আমি ত' এট কাৰেক্ট এনচাৰ হ'ব অপশ্যন এ পৃথিৱী টু আৰু এই পৃথিৱী টু কোনটো সংস্থাই ডেভেলপ কৰিছে এইটো ডেভেলপ কৰিছে ডি আৰ ডি অ' ডিফেন্স এণ্ড ৰিচাৰ্চ ডিফেন্স ৰিচাৰ্চ ডেভেলপমেণ্ট অৰ্গেনাইজেশ্যন আৰু অগ্নি ফাইভ অগ্নি ফাইভ যদি আপোনাৰ সৈতে এইটো ডি আৰ ডি অ' ডেভেলপ কৰিছিল কিন্তু এইটো এটা আই চি বি এম বা ইণ্টাৰ কণ্টিনেণ্টেল বেলিষ্টিক মিছাইল অৰ্থাৎ এখন কণ্টিনেণ্টৰ পৰা এখন আন এখন কণ্টিনেণ্টত যাব পৰা ইয়াৰ কেপাচিটি থাকে অৰ্থাৎ লং ৰেঞ্জ মিছাইল আৰু আই চি বি এম বুলি ক'লে গ্ৰেটাৰ দেন ফাইভ থাউজেণ্ড কিলোমিটাৰ ইয়াৰ ৰেঞ্জ হয় অৰ্থাৎ ইণ্ডিয়াৰ পৰা যদি ফায়াৰ কৰা হয় এই অগ্নি ফাইভ মিছাইল যদি আমি ইণ্ডিয়াৰ পৰা ফায়াৰ কৰোঁ তেতিয়া চাইনাৰ যিকোনো পাৰ্টত চাইনাৰ নৰ্ডাৰ্ণ পাৰ্টত আনকি যাই পেলাই যিকোনো চহৰ এখনত হিট কৰিব পৰা টাৰ্গেট কৰিব পৰা কেপাচিটি এই মিছাইলৰ থাকে কুৱেশ্যন টুৱেলভ ইউ কিভ হামৰি এণ্ড ছাকেথ মাই মাইনেই নি হু হেৰ ইউ চিন ইন দ্য নিউজ প্লে' উইথ স্পৰ্ট তেখেতসকল ৰিচেণ্টলি নিউজত আছিল দুইজন প্লেয়াৰ কোনটো স্প'ৰ্টৰ লগত কোনটো খেলৰ লগত জড়িত কাৰেক্ট আনচাৰ হ'ব অপশ্যন বি টেনিছ টেনিছৰ সৈতে জড়িত আৰু নিউজত কিহৰ কাৰণে আছিল তেওঁলোকে বেংকক অ'পেন টাইটেল জিকিছিল বেংকক অ'পেন জয়ী হৈছিল সেইকাৰণে নিউজত আছিলে কুৱেশ্যন নম্বৰ থাৰ্টিন উইথ ষ্টেট চেলিব্ৰেটছ দ্য এনুৱেল অৰেঞ্জ ফেষ্টিভেল এইটো ফেষ্টিভেল নতুনকৈ চেলিব্ৰেট কৰিবলৈ লোৱা হৈছে টুৱেণ্টি টুৱেণ্টি ওৱানৰ পৰা টুৱেণ্টি টুৱেণ্টি ওৱান ষ্টাৰ্ট হৈছিল নতুনকৈ চেলিব্ৰেট কৰা হৈছে এই অৰেঞ্জ ফেষ্টিভেল চেলিব্ৰেট কৰা হয় নাগালেণ্ডত আৰু ভিলেজখনৰ নাম হ'ল ৰুচামা ভিলেজ নাগালেণ্ডত ইম্প'ৰ্টেণ্ট ফেষ্টিভেল আৰু এটা হ'ল হৰ্ণবিল ফেভেল নিশ্চয় শুনিছে হৰ্ণবিলেষ্টিভেলা আৰু অৰেঞ্জ ফেষ্টিভেলা ভিলেজত মনত ৰাখিব নাম কেইটা কুৱেশ্যন ফৰটিন উইচ কান্তি চাইন দা ডিল উইথ ইণ্ডিয়া টু ৰিলকেট অফ চিতাজা বাঘ বুলি যিটো কওঁ আমি এই চিতা সমূহ ইণ্ডিয়াত ৰিল'কেট কৰাৰ কাৰণে কোনখন দেশৰ লগত ইণ্ডিয়াত লৈ অহাৰ কাৰণে কোনখন দেশৰ লগত চুক্তি স্বাক্ষৰ কৰা হৈছিলে কাৰেক্ট আনচাৰটো হ'ব অপশ্যন ডি চাউথ আফ্ৰিকা চাউথ আফ্ৰিকাৰ লগত চুক্তি স্বাক্ষৰ কৰা হৈছিল আৰু বাৰটাকৈ চিটা তেওঁলোকে বাৰটাকৈ চিটা তেওঁলোকে আমাৰ তাত স্থানান্তৰ কৰিব ইণ্ডিয়াত অলৰেডি টু টুৱেণ্টি টুৱেণ্টি থ্ৰীত বাৰটা চিটা অলৰেডি স্থানান্তৰ কৰা হৈছে আৰু পাৰ ইয়াৰ নেক্সট আঠ দহ বছৰলৈ বারোটা বারোটাক এনেদরে সিটা ট্রান্সফার করে থাকিব ইন্ডিয়ালে ট্রান্সলোকেট করে থাকি আর ইয়ার আটটা সিটা অনা হয়েছিল নামি বিয়ারপরা নামি পৰাও আটটা সিটা আনিছিল আর সাউথ আফ্রিকারপা বারোটা অর্থাৎ টোটেল টুয়েণটি সিটা অলরেডি ট্রান্সলকট করা হয়েছে ইন্ডিয়ালে কত ট্রান্সলোকেট করা হয়েছে কোন ঠাইত নিয়া হয়েছে এইটো হব কোনো ন্যাশনেল পার্ক কোনো ন্যাশনেল পার্ক ইন মধ্যপ্রদেশ

চেপাৰেট প্লেষ্ট এখন বনোৱা আছে তাত গৈ পেলাই আটাইবোৰ ভিডিঅ' চাই ল'ব পাৰিব বা লাষ্ট ইয়াৰৰ যিখিনি এ ডি আৰ আমি যি যিখিনি ভিডিঅ' আপলোড কৰিছিলোঁ সেইবোৰো আপোনালোকে চাব পাৰিব আটাইকেইখন প্লেলিষ্টৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিম চেনেলটো যদি আপুনি ফাৰ্ষ্ট টাইম আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব লগত নটিফিকেশ্যন বিলটো ক্লিক কৰিব যাতে নেক্সট ভিডিঅ' কাৰেণ্ট এফেয়াৰ্চ ভিডিঅ' নেক্সট পাৰ্টটো যেতিয়া আপলোড কৰিম ইমিডিয়েট ন'টিফিকেশ্যন আপুনি আপোনাৰ মোবাইলত যাতে তাৰ লাভ কৰিব পাৰে আৰু আমাৰ টেলিগ্ৰাম চেনেল এটা আছে তাত আপোনালোকে ছাবস্ক্ৰাইব কৰিলেও ন'টিফিকেশ্যনবিলাক পাই থাকিব লগত টেলিগ্ৰাম গ্ৰুপ এটাও আছে তাত কিবা সুধিবলগীয়া থাকিলে কুৱেশ্যন কিবা থাকিলে তাত সুধিব পাৰে সেইটো লিংকো ডেছক্ৰিপশ্যনত দি দিম বাকী ছ'চিয়েল মিডিয়া লিংকসমূহ আমাৰ ডেছক্ৰিপশ্যনত পাই যাব আপোনালোকে ত' এইটো ভিডিঅ'ত ইমানখিনি আছিল থেংক ইউ ফৰ ৱাটিং